বন্ধুসকল নমস্কাৰ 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 মই ইংৰাজ আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা সুন্দৰ দিনৰ শুভকামনালৈ বন্ধুসকল আজি মই বৰ্তমান উপস্থিত আছোঁ অসমৰ এনে এটা জাগাত বন্ধুসকল বৰ ধুনীয়া জাগা কিন্তু নামটো হ'ল ঢকুৱাখানা আজি বন্ধুসকল বৰ্তমান মই উপস্থিত আছোঁ ঢকুৱাখানাৰ কলেজত আৰু ঢকুৱাখানা কলেজত আজি মই ইংৰাজ আৰু বন্ধুসকল আহকচোন আপোনালোকে আজি আমি ঢকুৱাখানা কলেজৰ ছাত্ৰ ছাত্ৰীসকল মোৰ লগত আছে আৰু সিহঁতৰ পৰা কিছুমান নজনা কথা মই ইংৰাজে জানিবলৈ প্ৰয়াস কৰিম বন্ধুসকল এটা কথা মনত ৰাখিব কিন্তু ইংৰাজ অসমীয়া ইউটিউব চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তেতিয়াহে মই জীৱনৰ বাটত আগুৱাব পাৰিম প্ৰথমে তোমালোকক নমস্কাৰ জনাইছোঁ ভালে আছে তোমালোক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ তোমালোকলৈ আজি তোমাৰ নাম কি তুলিকা গগৈ তুলিকা আজি মই কিছুমান প্ৰশ্ন সুধিম পোনপটীয়া প্ৰশ্ন আৰু সেই প্ৰশ্নৰ উত্তৰবিলাক পাম বুলি মই আশাবাদী কেৱল মই নহয় সমগ্ৰ অসমবাসীয়ে তুলিকা আজি মোৰ প্ৰথম প্ৰশ্নটো হ'ল ইমান ধুনীয়া জেগাত থাকা তোমালোক একদম চিৰসেউজীয়া গোটেই একদম গছ গছনি ইমান ধুনীয়া এটা জেগাত থাকি ঢকুৱাখানাত থাকি মানে কেনেকুৱা অনুভৱ হয় বাৰু কেনেকুৱা লাগে বাৰু হয় দাদা পোনপ্ৰথমে এই তৰফতে মই সদৌ অসমবাসীলৈ মোৰ ফালৰ পৰা ৰঙালী বিহুৰ আন্তৰিক মৰমৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ঢকুৱাখানা বুলি ক'বলৈ গ'লে জানেই কিমান এডোখৰ সুন্দৰ ঠাই চাৰিকৈয়া পাৰৰ এটা কিমান ধুনীয়া ঠাই এখন আৰু প্ৰথমতে ক'বলৈ গ'লে আমাৰ অসমৰ ভিতৰত মুগাৰ বাবে বিখ্যাত মুগাৰ মুগাৰ নহয় হয় মুগাৰ অসমতে বুলিয়েই নহয় বিদেশতো আমাৰ এটা ভাল নাম আছে মুগাৰ আৰু সেইকাৰণে আমি ঢকুৱাখানাবাসীয়ে বহুত গৌৰৱ অনুভৱ কৰোঁ লগতে ক'বলৈ গ'লে আমাৰ মহুলী চাপৰি ফাটবিহু অনুষ্ঠিত হয় শুনিছেই চাগে হয় সেইটো ঐতিহ্যমণ্ডিত ফাটবিহু অনুষ্ঠিত হয় চাৰিকৈয়া পাৰৰ মহুলী চাপৰিত আৰু এটা কথা এতিয়াই কৈ দিছোঁ এইটো তৰফতে আমাৰ ফাটবিহু অনুষ্ঠিত হ'বলৈ গৈ আছে মে' 13, 14, 15 অসমীয়াৰ 29, 30, 31 বহাগ আৰু সকলোকে এই তৰফৰ পৰাই আমাৰ ফাট বিহুলৈ আমন্ত্ৰণ জনাইছোঁ যাতে সকলোৱে আহি পদধূলা পেলাই আমাক মানে আনন্দ অনুষ্ঠান ভাগি পাতি যোৱাত সহায় কৰে হয় লগতে ক'বলৈ গ'লে শ্ৰী শ্ৰী বাসুদেৱ থান অনুষ্ঠিত হয় বহুত দূৰ দূৰৰ পৰা ভক্তসকলে আহি বাসুদেৱ থানটো ইয়াৰ পৰা কিমান দূৰত্ব তোমালোকৰ কলেজৰ পৰা কাৰণ এই মানে তোমাৰ জেগাখিনি নামটো কি একজেক্টলি ঢকুৱাখানা টাউন হয় ইয়াৰ পৰা তোমাৰ বাসুদেৱ থান কিমান দূৰ 11 তাতে বহুত দূৰ দূৰণিৰ পৰা ভক্তসকলে সেৱা ল'বলৈ আহে আৰু লগতে আমাৰ দেউলী থানৰ কথাও ক'ব লাগিব তাতো আমাৰ দুৰ্গা পূজাৰ সময়ত তাতে বলি প্ৰথা চলি আহিছে হয় হয় ধন্যবাদ জনালোঁ বাৰু তুমি ইমান সুন্দৰকৈ কৈ দিলা সাত বিহুৰ হয় নাই এটা মানে অসমৰ এটা একদম নাম আৰু ন ঢকুৱাখানাৰ বুলি ক'লে সাত বিহু বুলি ক'লে মানে একদম চুকে কোণৰ পৰা অসমৰ মানুহ দৌৰি দৌৰি আহে যি কি নহওক তোমাক ধন্যবাদ জনালোঁ ইমান সুন্দৰ কথাখিনি ইমান ধুনীয়া তুমি কি পঢ়ি আছা বৰ্তমান মই প্ৰাণী বিজ্ঞান বিভাগৰ দ্বিতীয় সন্মানীয় এগৰাকী ছাত্ৰী দ্বিতীয়ত আছানে অল দ্য বেষ্ট জনাইছোঁ তোমাক আৰু এতিয়া আহিছোঁ আমাৰ তোমাৰ নামটো কি তৃষ্ণা কোঁৱৰ আজি মই তৃষ্ণাৰ পৰা এটা প্ৰশ্ন জানিব বিচাৰিছোঁ তৃষ্ণা কেনেকুৱা লাগে ঢকুৱাখানাত থাকি ইমান এটা সুন্দৰ ইমান এটা ধুনীয়া পৰিৱেশ কেনেকুৱা লাগে বাৰু মনটো ঢকুৱাখানা থাকি বহুত ভাল লাগে আৰু লখিমপুৰৰ পৰা আহোঁতে পদুমণি পাৰ হৈ ঢকুৱাখানাত পোৱা হয় আৰু পদুমণি থানত সকলোৱে মূৰ দুৱাই ভাল লাগে আৰু ন ইয়াতে এটা কথা ক'ব লাগিব মই অসমবাসী ৰাইজক যেতিয়া লখিমপুৰৰ পৰা ঢকুৱাখানালৈ আহে বাটত পাইহে আমাৰ আই থান পদুমণি থান নহয় জানো বাৰু সেই পদুমণি থান সকলোৱে মূৰ দুৱাই ঢকুৱাখানাত আহি ভৰি দিয়েহি বৰ এটা সুন্দৰ এটা ধুনীয়াৰ হেৰি আৰু মই ইয়াতে সুধিছোঁ তোমাৰ নামটো কি হিমাচী তোমাৰ নামটো ৰাণী শইকীয়া তোমাৰ নামটো আৰু তোমালোক কি কি পঢ়ি আছা তোমালোক চেম মানে এটা হেৰিয়তে পঢ়ি আছা ন ধন্যবাদ আৰু আমাৰ ডেকাৰ ল'ৰাকেইটা কি খবৰ ভাল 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 আজি একদম ধুনীয়া জেগা লগ পাইছোঁ আৰু যি কি নহওক আৰু আজিৰ প্ৰথম প্ৰশ্নটো আমাৰ ডেকালৈ ডেকা নামটো কি নমস্কাৰ মোৰ নামটো দীপান্তৰ হাজৰিকা দীপান্তৰ হাজৰিকা ঠিক আছে আৰু আপুনি গুৱাহাটীৰ পৰা আমাৰ ঢকুৱাখানা অঞ্চলত উপস্থিত হৈছেহি তাৰ বাবে আমি আনন্দিত হৈছোঁ দেখিছে এনে চিৰসেউজ পৰিৱেশ চিৰসেউজ পৰিৱেশৰ মাজত থাকি আপুনি আমাক লগ কৰিব আহিছে বা ঢকুৱাখানাৰ বিষয়ে জানিবলৈ আহিছে তাৰ বাবে আমি অতিকৈ আনন্দিত হৈছোঁ লগতে ঢকুৱাখানা মহাবিদ্যালয়ৰ বিষয়ে ক'বলৈ গ'লে খৰচুটা চাৰিকৰীয়াৰ পাৰৰ এখনি
মানে জ্ঞানৰ এক অদীপ্ত বন্তি অদীপ্ত বন্তি বা বৰ সুন্দৰ হয় 55 টি বছৰ গৰকি আমাৰ গুৱাহাটী অঞ্চলৰ হকে লক্ষীপুৰৰ বিভিন্ন অঞ্চলৰ শিক্ষার্থী যিবাৰ জ্ঞানৰ পোহৰ বিলাইছে বিলাই আহিছে হয় তাৰ বাবে গুৱাহাটী মহাবিদ্যালয় চিৰনমস্ত হৈ ৰব হয় লগতে গুৱাহাটী বুলি ক'লে ইয়াৰ মুগাৰ পৰা আৰম্ভ কৰি হাতলভূৰলৈকে আমাৰ আগৰ কোৱাজনে কৈ গ'লেই হয় তাৰ উপৰিও মোক ক'বলৈ গ'লে এতিয়া ৰঙালী বিহুৰ সময় গুৱাহাটী ফুল ফল আদিবোৰে ভৰি পৰিছে সেয়ে মোক হয় সুন্দৰ তেওঁ আচলতে বৰ সুন্দৰকৈ কৈছে আচলতে ঢকুৱাখানাৰ বুলি ক'বলৈ মই আৰু এক্সট্ৰা ক'বলৈ একো নাই বন্ধু বান্ধৱীসকল আৰু মোৰ মৰমৰ কুবাকাংক্ষীসকল আমাৰ ডেকা ডেকা নামটো কোৱা নমস্কাৰ মোৰ নাম শ্ৰী গৌতম বেগু হয় মই কি পঢ়ি আছা তুমি বৰ্তমান মই বিএছচি ছেকেণ্ড ছেমিষ্টাৰ যি কি নহওক বাৰু ভালকৈ থাকিবা ইমান ধুনীয়া জেগাত থাকা একদম গছৰ আমাৰ ডেকা ভালে আছানে যি কি নহওক তোমাৰ খবৰ কি হয় যি কি নহওক বাৰু আজি ইমান এটা সুন্দৰ জেগাত তোমালোকক লগ পাই মই সঁচাকৈ বৰ আনন্দিত হ'লোঁ আৰু ঢকুৱাখানাৰ আৰু এনেকুৱা বস্তু আছে নেকি যিটো মানে বহুত চাবলগীয়া মইতো আজি আছোঁ ৰাতিটো আৰু আছে নেকি এনেকুৱা জেগা কোৱা ডেকাৰকেইটা কি চাম আজি দাদাক আজি কি দেখুৱাবা কাঠৰবাৰী ঠাই বুলি কয় কাঠৰবাৰীত ৰঙালী বিহু সোণালী জয়ন্তী অনুষ্ঠিত হৈছে হয় তাত আপুনি যাব পাৰে উপভোগ কৰিব পাৰে হয় ধন্যবাদ জনালোঁ আৰু অসমবাসী ৰাইজ আৰু মোৰ মৰমৰ শুভাকাংক্ষীসকল আৰু আচলতে আপোনালোকে সকলোৱে শুনিলে ঢকুৱাখানাৰ আচলতে ৰহস্যবোৰ কেনেকুৱা ইয়াত ভক্তসকল ক'ৰ পৰা কেনেকৈ আজি আমাৰ অনুষ্ঠান ইয়াতে আমি সমাপ্ত কৰিলোঁ আচলতে বৰ এটা সুন্দৰ সময় অতিক্ৰম কৰিলোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত আৰু এতিয়া আমাৰ কোৱা দাদা আপোনাৰ ইয়াৰ লগতে ভাল লাগিলে হয় আকৌ আহিবলৈ আমি আশা ৰাখিলোঁ কাৰণ ইয়াত আৰু বস্তু আছে আপুনি যিখিনি আমাক দেখুৱাব পাৰিব আকৌ যদি আকৌ পিছত আহে হয় হয় ঠিক আছে ধন্যবাদ তেওঁ কৈছে দাদা আপুনি আকৌ আহিব আকৌ আহিব আকৌ ধুনীয়া ধুনীয়া ব্লগ বনাব লাগিব আমাৰ সৈতে ধন্যবাদ জনাইছোঁ আমাৰ অনুষ্ঠান ইয়াতে আমি সমাপ্ত কৰিলোঁ তোমালোক সবকে মই মোৰ অন্তৰৰ ফালৰ পৰা মই তোমালোকক আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ ভগৱানে কুশলে ৰাখক লগতে তোমালোকৰ দীৰ্ঘস্থায়ী কামনা কৰিলোঁ আমি এতিয়া হওঁ জয় আই অসম জয় আই অসম জয় আই অসম।